গুড ইভিনিং। তো তোমালোকে ভিডিঅ'টো চাইছিলা? লাষ্ট ক্লাছত যিটো ভিডিঅ' আপলোড কৰিছিলোঁ ইউটিউবত চাইছো স্যাৰ। চাইছা ন? তোমালোকে বুজি পাইছা? তো ফৰ্মুলাটো বুজি পাইছা যে আমি কেনেকৈ ইণ্টিগ্ৰেশ্যন ডেফিনেট ইণ্টিগ্ৰেশ্যন আমি কেনেকৈ উলিয়াব পাৰোঁ ইউজিং লিমিট চাম যিটো কনচেপ্ট হয়। তো গম পাইছা, তোমালোকে বুজি পাইছাতো ভালকৈ? চ' আজি যিখিনি আমি প্ৰব্লেমছ কৰিম সেইখিনি প্ৰব্লেমছৰ ভিডিঅ' মই আপলোড কৰি দিম। তোমালোকে ভিডিঅ'খিনিও চাই ল'ব পাৰিবা আৰু লগতে ক্লাছটোতো এটেণ্ড কৰিবাই তোমালোকে। হ'ব, ঠিক আছে? তো বুজি পাইছিলা কনচেপ্টটো? ঠিকে ভালকৈ বুজি পাইছা? মানে আমি কেনেকৈ আমি কি কৰোঁ যে আমি এৰিয়া আণ্ডাৰ কাৰ্ভছ আমি যিটো কনচেপ্ট হয় জিঅমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনৰ যিটো কনচেপ্ট হয়, তো সেই কনচেপ্টটো ইউজ কৰি পেলাই চ' আমি কেনেকৈ ডেফিনেট ইণ্টিগ্ৰেশ্যন উলিয়াব পাৰোঁ ইণ্টিগ্ৰেশ্যন এজ এ লিমিট চাম আমি ইউজ কৰি পেলাই। ডেট মিনছ মই লাষ্ট ক্লাছত যিটো তোমালোকক বুজাইছিলোঁ, তো তোমালোকে ভিডিঅ'টো চাইছা যদি ডেফিনেটলি বুজি পাবা যে আমি ডেফিনেট ইণ্টিগ্ৰেশ্যনৰ কথা যেতিয়া কওঁ, চ' ইণ্টিগ্ৰেশ্যন এ টু বি ছাপ'জ এফ অফ এক্স, চ' ডি এক্স দিয়া আছে। চ' ই কি ৰিপ্ৰেজেণ্ট কৰে? চ' এৰিয়া আণ্ডাৰ কাৰ্ভছ, এৰিয়া আণ্ডাৰ কাৰ্ভ বুজায়, ঠিক আছে? চ' আমি এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেশ্যন পঢ়োঁতে এৰিয়া আণ্ডাৰ কাৰ্ভছ আমি পঢ়িমেই, তো কেনেকৈ উলিয়াই আমি শিকিমেই। বাট জিঅমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যন অফ ডেফিনেট ইণ্টিগ্ৰেল বুলি ক'লে ইয়াতে লিমিট যেতিয়া দি দিওঁ, আপাৰ লিমিট লোৱাৰ লিমিট, তেতিয়া ই কি বুজায়? এৰিয়া আণ্ডাৰ কাৰ্ভছ বুজায়। আৰু লাষ্ট ক্লাছত তোমালোকক মই বুজাইছিলোঁ যে চ' কেনেকৈ বুজাইছিলোঁ তোমালোকক যে ছাপ'জ এটা কাৰ্ভ আছে, আমি যিকোনো এটা কাৰ্ভ আছে y ইকুৱেল টু এফ এফ এক্স। এতিয়া চোৱা, এই কাৰ্ভটোৰ বাবে ইন এ চাৰ্টেইন ডোমেইন যদি আমি ইয়াৰ এৰিয়াটো উলিয়াব লাগে, চ' এক্সৰ ভেলুটো ছাপ'জ এক্স ইকুৱেল টু এ আৰু এক্সৰ ভেলুটো এক্স ইকুৱেল টু বিৰ মাজত আছে, তেতিয়াহ'লে তো এৰিয়া আণ্ডাৰ দিছ কাৰ্ভ এণ্ড এক্স এক্সিছৰ কোনটো পৰ্চন? কোনটো পৰ্চন বুলি ক'লে চ' এই পৰ্চনটোৰ কথা ক'ম। ডেট মিনছ এক্সৰ ভেলুটো ক'ৰ পৰা ক'ৰ ভিতৰত আছে, তো এ টু বিৰ ভিতৰত আছে। তো যেতিয়া আমি এই এৰিয়া উলিয়াব লাগে, স্ক্ৰীনখন হোৱা নাই ন? তো মই এনিৱে অকণমান ৰখা। তো আই থিংক ইট ইজ ভিজিবল নাও। বুজি পাইছা? দেখিছা? দেখিছো স্যাৰ। চ' আমাক চোৱা, ডেফিনেট ইণ্টিগ্ৰেশ্যনৰ মিনিংটো কি হৈছে যে ইট ৰিপ্ৰেজেণ্টছ এৰিয়া আণ্ডাৰ কাৰ্ভছ। আৰু মই লাষ্ট ক্লাছত বুজাইছোঁ, চ' ছাপ'জ ৱাই ইকুৱেল টু এফ এক্স যিকোনো এটা কাৰ্ভ আছে, তো ইয়াৰ আণ্ডাৰত এৰিয়া কিমান কভাৰ হৈ আছে, তো সেইখিনি যদি উলিয়াব লাগে, ই কি ৰিপ্ৰেজেণ্ট কৰে? ডেফিনেট ইণ্টিগ্ৰেল ফ্ৰম ইণ্টিগ্ৰেশ্যন এ টু বি এফ অফ এক্স ডি এক্স। চ' এই কথাটো আৰু এৰিয়া আণ্ডাৰ দিছ কাৰ্ভ ইজ ছেইম। এতিয়া চোৱা, এৰিয়া আণ্ডাৰ কাৰ্ভছ আমি কেনেকৈ কেলকুলেট কৰিছিলোঁ যে চ' আগতে যিটো প্ৰচেছ আছিলে, আগৰ মেথমেটিচিয়ানবিলাকে তো তেওঁলোকে যিটো মেথড দিছিলে, ডেট মিনছ এই এৰিয়াটোক আমি কি কৰোঁ? চ' আমি কি কৰোঁ? কিছুমান ৰেক্টেংগলছত ডিভাইড কৰোঁ। চ' কেনেকৈ ডিভাইড কৰোঁ দেখিছা? ৰেক্টেংগলছবিলাক মই লাষ্ট ক্লাছত তোমালোকে ভিডিঅ'টো চাইছে যদি ডেফিনেটলি ক্লিয়াৰ হ'ব। এতিয়া চ' এই ৰেক্টেংগলছবিলাকক আমি এড কৰি, এৰিয়াবোৰ এড কৰি পেলাই আমি চ' কি কৰিছিলোঁ? চ' আমি টোটেল এৰিয়াটো আমি কেলকুলেট কৰিছিলোঁ, এৰিয়া আণ্ডাৰ দিছ কাৰ্ভ। চ' দিছ ইজ A1, say this is A2, this is A3, this is A4. That means E কি ৰিপ্ৰেজেণ্ট কৰি আছে? A1A. তো ফাৰ্ষ্ট ৰেক্টেংগলটো এৰিয়া, তো ফাৰ্ষ্ট ৰেক্টেংগলটো এৰিয়া ৰিপ্ৰেজেণ্ট কৰি আছে। আৰু A2A, তো ছেকেণ্ড ৰেক্টেংগলটো এৰিয়া ৰিপ্ৰেজেণ্ট কৰি আছে, ঠিক আছে? চ' চিমিলাৰ উইথ A3, A4. চ' এই গোটেই এৰিয়াবোৰ এড কৰি পেলাই আমি ইয়াৰ আণ্ডাৰত এৰিয়া উলিয়াইছিলোঁ। এতিয়া চোৱা, কিছুমান পৰ্চন ৰখি গৈছিলে, তো কিছুমান পৰ্চন আমি মানে ধৰা এৰিয়াটো কেলকুলেট কৰিব ৰখি গৈছিলে, তো যিখিনি এৰৰ আহিছিলে সেই এৰৰখিনি আমি কেনেকৈ এনকাউণ্টাৰ কৰিব পাৰিছিলোঁ, সেই এৰৰখিনি কেনেকৈ নাইকিয়া কৰিব পাৰিছিলোঁ। চ' এই ছাপ'জ এই পৰ্চনখিনি ৰখি গৈছিলে, তো এই ৰখি যোৱা পৰ্চনখিনিও যাতে, কাৰণ একচুৱেল এৰিয়াটো এইখিনিও ইনক্লুড কৰিব লাগিব, ৰাইট? তো যাতে এই ৰখি যোৱা পৰ্চনখিনিও যাতে কি হয় ইনক্লুড কৰি পেলাই আমি টোটেল এৰিয়াটো উলিয়াব আমি পাৰোঁ। তাৰ বাবে কি কৰিছে তেওঁলোকে? কৰিছিলে কি যে এই ইয়াতে ৰেক্টেংগলছৰ পৰিমাণটো বঢ়াই দিছিলে। এতিয়া ইনিচিয়েলি যিটো ৰেক্টেংগলছ আছিলে, যিমানখিনি ৰেক্টেংগলছ আছিলে তাতকৈ পৰিমাণটো বঢ়াই দি পেলাই চাইছিলে, আৰু বঢ়াই দি চাই পেলাই তেওঁলোকে গম পালে যে চ' এনেকৈ ইণ্টিগ্ৰেশ্যন চোৱা, ইয়াত মানে ইয়াতে কি কৰিলে? চ' ইয়াতে ৰেক্টেংগলছবিলাক এনেকৈ বঢ়াই গ'লে, তো ডেট মিনছ উইথটো, প্ৰত্যেকটো ৰেক্টেংগুলৰ উইথ, ডেট মিনছ উইথ বুলি কোৱাৰ লগে লগে দিছ ইজ লেংথ। তো এইটো ৰেক্টেংগুলৰ কথা যদি কওঁ, চ' ছাপ'জ ইফ ইউ কনচিডাৰ দিছ ৰেক্টেংগুল, ইয়াতে লেংথ হৈ আছে, এই পৰ্চনটোৱে লেংথ বুজাব, ঠিক আছে? আৰু এই পৰ্চনটোৱে কি বুজাব? উইথ বুজাব, ঠিক আছে? উইথ বুজাব। এতিয়া চোৱা, এই উইথটো যদি কমাই পেলাই আৰু এটা ৰেক্টেংগুলকে দুটা ৰেক্টেংগুল কৰোঁ, তেতিয়া এই ইয়াতে কি হৈছে? ইয়াতে চ' হেল্পটো কি হৈছে ইয়াতে? চ' তোমালোকে যদি অবজাৰ্ভ কৰা দেখিবা, চ' ইয়াতে হেল্পটো ক'ত হৈছে? তোমালোকে যদি অবজাৰ্ভ কৰা, ইউ কেন ক্লিয়াৰলি চি
যে ইয়াতে ৰেক্টেংগুল যেতিয়া দুটা বনাই দিওঁ এটা ৰেক্টেংগুলকে দুটা ডেট মিনছ ৰেক্টেংগুলৰ পৰিমাণ বঢ়াই যাওঁ তেতিয়া এই যিটো এৰিয়া হ'ব ডেট মিনছ মই তোমালোকক কৰি দেখাই দিছোঁ বস্তুটো তো চ' ইনিচিয়েলি এই ৰেক্টেংগুলটো ছাপ'জ আছিলে ঠিক আছে তো ইয়াতে এৰিয়া কোনখিনি বাদ গৈছিলে চ' এইখিনি বাদ পৰি আছিলে এইখিনি আমি ইনক্লুড কৰা নাছিলে এৰৰ আহিছিলে এইখিনি আহিছিলে এতিয়া যদি ৰেক্টেংগুলটো যদি ইয়াতে এটা ৰেক্টেংগুলৰ ঠাইত দুটা ৰেক্টেংগুল বনাই দিওঁ তেতিয়া চোৱা তো এইটো এটা ৰেক্টেংগুল বনি ইয়াতে আৰু এটা ৰেক্টেংগুল বনি তো ইয়াত যিমানখিনি আগতে যিমানখিনি এৰিয়া এৰা গৈছিলে এইবাৰ সিমানখিনি এৰিয়া কিন্তু এৰা নাযায় দেখিছা ক্লিয়াৰলি বুজি পাইছা কথাটো এইবাৰ খুব কম পৰিমাণৰ এৰিয়া লেফ্ট হ'ব ঠিক আছে বুজি পাইছা ধৰিব পাৰিছা ৰিপ্লাই দিয়া আৰু যেতিয়া ৰেক্টেংগুলৰ পৰিমাণ আৰু বাঢ়ি যাব দ্যাট মিনছ আকৌ যদি আমি ৰেক্টেংগুলৰ পৰিমাণ ইয়াতকৈ আৰু বঢ়াই দিওঁ এতিয়া চোৱা এইখিনিত ছাপ'জ আৰু এটা ৰেক্টেংগুল ইয়াতে আৰু ৰেক্টেংগুল বনাই দিলোঁ তেতিয়াতো এই এৰিয়াটো কমপ্লিটটো মানে ৰখি নাযাবগৈ সেই এৰিয়াটো ইনক্লুড কৰা হৈ যাবগৈ চ' এই এৰিয়াবোৰ মানে এৰি যোৱা নাযাব ঠিক আছে গতিকে গোটেইবোৰ ইনক্লুড হৈ যাব গতিকে এই প্ৰচেছটো ইউজ কৰি চ' উই কেন কেলকুলেট এৰিয়া আৰু ইয়াত তাৰ বাবে চ' এই এৰিয়া কেলকুলেট কৰাৰ বাবে ফৰ্মুলাটো কালি মই যিটো লাষ্ট ক্লাছ আছিলে চ' লাষ্ট ক্লাছত ধুনীয়াকৈ এক্সপ্লেইন কৰিছিলোঁ যিটো ফৰ্মুলা আছিলে ফৰ্মুলাটো মই আকৌ এবাৰ দি দিছোঁ চ' গ্ৰাফটো হ'ল যে যিটো জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো যিটো হয় মই এইটো ইণ্টাৰপ্ৰিটেশ্যনটো দি দিছোঁ অলৰেডি তোমালোকে লাষ্ট ক্লাছতো মই এক্সপ্লেইন কৰিছোঁ ভিডিঅ'টো চাইছা যদি ডেফিনেটলি বুজি পাবা চ' এতিয়া চোৱা তোমালোকে এৰিয়া উলিওৱাৰ ফৰ্মুলাটো কি আছিলে যে আমি কৈছিলোঁ যে ৰেক্টেংগুলবিলাক যদি চাওঁ ত' ৰেক্টেংগুলবিলাকৰ ত' প্ৰত্যেকটোৰে উইথ কি লৈছিলোঁ এইচ লৈছিলোঁ আৰু তোমালোকক মই দেখাইছিলোঁ যে গ্ৰাফটোত যে প্ৰথমতে ইনিচিয়েলি কি থাকে উইথটো এ তাৰপিছত আৰু এইচ গুচি গ'লোঁ তাৰপিছত নেক্সট পইণ্টটো কৰ্ডিনেটটো কি হৈ যায় এ প্লাছ এইচ গতিকে এ প্লাছ এইচ হোৱাৰ লগে লগে তো ইয়াৰ পাছত কি পাম আমি তো লেংথটো কি পাওঁ এফ অফ এ প্লাছ এইচ হয় কাৰণ লেংথটো ৱাই ডিৰেকশ্যনত আছে গতিকে ৱাই ইকুৱেল টু এফ অফ এ এইচ হ'ল তো লেংথটো হৈ যায় আৰু উইথটোতো গম পাইছাই তো প্ৰত্যেকটোৰে উইথ এইচ হৈ আছে গতিকে ফৰ্মুলাটো আমি কি পাইছিলোঁ যে ইণ্টিগ্ৰেশ্যন এ টু বি এফ অফ এক্স ডি এক্স ইকুৱেল টু আমি কিমান পাইছিলোঁ চ' লিমিট এইচ এপ্ৰচেছ টু জিৰ' আৰু উইথটো আমি জিৰ' কৰিবলৈ মানে আটাইতকৈ জিৰ' কৰি এপ্ৰচেছ টু জিৰ' মিনছ কি উইথটোতো আমি একদম সৰু কৰি গৈ আছোঁ সৰু কৰি যোৱা মানে আমি কি কৰি আছোঁ উইথটো সৰু কৰি যোৱা মানে আমি আল্টিমেটলি কি কৈ আছোঁ তো উইথটো সৰু কৰা মিনছ কি হয় যে ৰেক্টেংগলছৰ পৰিমাণ বঢ়াই যোৱা চ' এন প্ৰচেছটো আমি ইনফিনিটি লৈছোঁ ইয়াত জিৰ' প্লাছ এইটো ইনফিনিটি লৈছোঁ ঠিক আছে তো মিনিংটো হ'ল সেইটো তো ইয়াৰ ফৰ্মুলাটো কি আছিল এইচ ইনটু এফ অফ এ প্লাছ এফ অফ এ প্লাছ এইচ so plus f of a plus twice h and so on f of কি হ'ব a plus n minus 1 into h this ঠিক আছে so এই ফৰ্মুলাটো আছিলে এইটো so এই ফৰ্মুলাটো ইউজ কৰি পেলাই এই চেপ্টাৰটোত that means exercise আমি 7.8 ত গোটেইখিনি প্ৰবলেম আমি সলভ কৰিম ওৱান বাই ওৱান আমি সলভ কৰিম so মই এটা ইনিচিয়েল যিটো ষ্টাৰ্টিং যিটো প্ৰবলেম আছিলে ইনিচিয়েলি যিটো প্ৰবলেম আছিলে এক্সাৰচাইজ 7.8 so সেইটো এক্সপ্লেইন কৰিছোঁ তো আমি ৰিমেইনিং প্ৰবলেমখিনি আজি ডিছকাছ কৰিম যিমানটা পচিবল হয় ক্লাছটোত ঠিক আছে চ' তোমালোকে ফৰ্মুলাটো নোট কৰিছা লাষ্ট ক্লাছৰ নোটছখিনি লিখিছা তোমালোকে ঠিক আছে ঠিক আছে তো আমি প্ৰবলেমখিনি কৰোঁ আৰু ইয়াৰ পৰা এটা কুৱেশ্যন আহে কিন্তু তো ভেৰি ভেৰি ইম্পৰ্টেণ্ট এক্সাম পাৰ্পজত এটা 6 মাৰ্ক দি পেলাই আহে কুৱেশ্যন ঠিক আছে এতিয়া চোৱা নেক্সট প্ৰবলেমটো লৈ আহোঁ নেক্সট প্ৰবলেমটো কি আছে চোৱাচোন চাই লৈছোঁ প্ৰবলেমটো কৈ দিবা নেকি এবাৰ প্ৰবলেমটো তোমালোকে লগত কি আছে প্ৰবলেমটো 7.8 ন নেক্সট প্ৰবলেমটো 2 নম্বৰ প্ৰবলেমটো 0 to 5 ইন্টিগ্ৰেশ্যন x plus 1 into dx আছে নেকি বাৰু চোৱাচোন হয় ন কুৱেশ্যন নম্বৰ 2 ওকে so কুৱেশ্যন নম্বৰ 2 আছে ইন্টিগ্ৰেশ্যন 0 to 5 so x plus 1 into dx চোৱা ভালকে তোমালোকে অবজাৰ্ভ কৰিবা ইয়াতে কিন্তু তোমালোকে ফাংচনটো এনেকৈ পাই পেলাই তোমালোকে পৰীক্ষাত ইন্টিগ্ৰেশ্যন 0 to 5 x dx plus ইন্টিগ্ৰেশ্যন 0 to 1 dx so এনেকৈ কৰি নল'বা এনেকৈ কৰি ল'লে তোমালোকৰ তো আনচাৰটো তোমালোকৰ ৰং হৈ যোৱাৰ চান্স থাকে ঠিক আছে তো তোমালোকে নোলাবও পাৰে তো বস্তুটো মিলাব নোৱাৰিবা পিছত প্ৰব্লেম পাবা চ' তোমালোকে এনেকৈ নকৰিবা চিম্পলি মই যেনেকৈ শিকাইছোঁ তো
তো ফাংচনটো এজ ইট ইজ ৰাখিবা, ফাংচনটো ব্ৰেক নকৰিবা। তো যেনেকৈ শিকাইছোঁ তেনেকৈ ধুনীয়াকৈ কৰি যাবা, ঠিক আছে। তো এই প্ৰব্লেমটো চোৱা, ইয়াতে চোৱা যিটো ফৰ্মুলা হয়, যিটো আমাৰ ফৰ্মুলা হয়, দেট মিনছ ফৰ্মুলাটো মই চাইডত এবাৰ লিখি লৈছোঁ। ফৰ্মুলাটো কি আছিলে, ইণ্টিগ্ৰেশ্যন এ টু বি এফ অফ এক্স ডি এক্স ইকুৱেল টু কি আছিলে, তো লিমিট চ' এইচ এপ্ৰচেছ টু 0 প্লাছ এন এপ্ৰচেছ টু ইনফিনিটি। তো এইচ মানে কি আছিলে, মই কৈছিলোঁ ক্লাছত বি মাইনাছ এ ডিভাইডেড বাই এন। চ' বি মাইনাছ এ ডিভাইডেড বাই এন পাতি দিয়া। চ' তাৰপিছত কি আছিলে, এফ অফ এ প্লাছ এফ অফ এ প্লাছ এইচ, দেন প্লাছ এফ অফ এ প্লাছ টুৱাইচ এইচ, প্লাছ চ' অন লাষ্টলি কি আছিলে, এফ অফ এ প্লাছ এন মাইনাছ ওৱান, এটা এপি চিৰিজ বনি যায় এইচ। চ' এইটো আছিলে, ঠিক আছে। চ' এই ফৰ্মুলাটোৰ লগত যদি কম্পেয়াৰ কৰা, তো চলিউশ্যনটো তোমালোকে ধুনীয়াকৈ লিখিব লাগিব, পৰীক্ষাত ভালকৈ লিখিবা, ঠিক আছে। চ' কম্পেয়াৰিং এনেকৈ লিখিবা আৰু, চ' কম্পেয়াৰিং the given integral, that is 0 to 5 x plus 1 into dx with a যিটো ফৰ্মুলা হয়, তোমালোকে ফৰ্মুলাটো ইয়াত লিখিবা, মই চাইডত লিখি ৰাখিছোঁ, with this formula, that means integration a to b f of x so dx। so ইয়াৰ লগত যদি কম্পেয়াৰ কৰা, তো এই যিটো ফৰ্মুলা হয়, চ' এই ফৰ্মুলাটো যিটো ৰাইট হেণ্ড চাইডত লিখি ৰাখিছোঁ, চ' গোটেইটো লিখি দিবা তোমালোকে লাগিলে। তো লিখি ল'লে, চকুৰ আগত লৈ ল'লে তোমালোকৰ সুবিধা হ'ব। ইয়াতে চোৱা এ ভেলু কিমান, উই গেট, চ' মই ইয়াত ফিল ইন দ্য ব্লেংকছ ৰাখি দিছোঁ, উই গেট। ইয়াত এ ভেলু কিমান হৈ আছে কোৱা, what is the value of a, কিমান পাবা কম্পেয়াৰ কৰিলে কোৱা, 0 yes 0 হ'ব। আৰু বি ভেলু কিমান হ'ব, 5 5 হ'ব, ঠিক আছে। এতিয়া জাষ্ট আমি কি কৰিম, এই ভেলুবিলাক আমি পুট কৰিম ইয়াতে, যিটো ফৰ্মুলা হয়, ঠিক আছে। চ' এই ফৰ্মুলাটো এতিয়া চোৱা, কিছুমান ভেলু আছে আমি কেলকুলেট কৰি ল'ব লাগিব, লাইক এফ অফ এ প্লাছ এইচ, এফ অফ এ প্লাছ টুৱাইচ এইচ, এইবিলাক কেলকুলেট কৰি ল'ম, দেন আমাৰ প্ৰব্লেমটো চল্ভ কৰাত আমাৰ হেল্প হ'ব, ঠিক আছে। এতিয়া চোৱা ফাংচনটো গিভেন ফাংচন ইজ, চ' গিভেন ফাংচন ইজ আমাক ফাংচনটো কি দি আছে, এফ অফ এক্স ইকুৱেল টু আমাক কি দি আছে, এক্স প্লাছ ওৱান, যিটো ফাংচনৰ ৰুল। চ' একৰ্ডিং টু ডেট ৰুল আমি ভেলুবোৰ কেলকুলেট কৰিম। এতিয়া চোৱা আমি ফাৰ্ষ্ট কি কেলকুলেট কৰিব লাগে, চোৱা ইনিচিয়েলি এফ অফ এ, এফ অফ এ মিনছ কি হয়, এফ অফ আমি 0 কেলকুলেট কৰিব লাগে। আৰু ইয়াৰ আগতে আৰু এটা কাম কৰি লওঁ, এইচ টো উলিয়াই লওঁ। এইচ মানে কি হয়, ইয়াতে বি মাইনাছ এ ডিভাইডেড বাই এন, ডেট ইজ তোমালোকে ইয়াৰ পৰা কিমান পাবা, বি মিনছ কিমান 5, এ মিনছ 0, ডেট মিনছ 5 ডিভাইডেড বাই এন। চ' আমি পুট কৰিম দেন, ঠিক আছে। তো এফ অফ 0 কিমান হ'ব, 1 হ'ব, ইউ কেন ক্লিয়াৰলি চি। চ' এফ অফ এ প্লাছ এইচ, তো এফ অফ এ প্লাছ এইচ কিমান হ'ব, এফ অফ 0 প্লাছ এইচৰ ভেলুটো দেখি আছা 5 বাই এন, ডেট মিনছ এফ অফ 5 বাই এন উলিয়াব লাগে। চ' এফ অফ 5 বাই এন কিমান হ'ব, 5 বাই এন, জাষ্ট এক্সৰ জেগাত তোমালোকে 5 বাই এন পাতি দিয়া, 5 বাই এন প্লাছ 1। দেন নেক্সট তোমালোকে উলিয়াব লাগিব এফ অফ এ প্লাছ টুৱাইচ এইচ। তো এফ অফ এ প্লাছ টুৱাইচ এইচ মিনছ কিমান, এফ অফ এ ভেলু 0, তো এফ অফ 2 ইনটু এইচ, এইচৰ ভেলু কিমান হয় দেখিছা, তো 5 বাই এন, ডেট মিনছ এফ অফ কিমান ওলাব লাগে, 10 বাই আমি কি উলিয়াব লাগে, এন উলিয়াব লাগে। বাট তোমালোকে এটা কাম কৰিবা, তো 2 ইনটু 5 বাই এন লিখোঁতে তেনেকেই লিখি পেলাই এক্সৰ জেগাত ৰিপ্লেচ কৰি দিবা, কাৰণ এটা পেটাৰ্ণ আমি অবজাৰ্ভ কৰিম, তাৰ পৰা এটা চিৰিজ এটা পামতো, তো চিৰিজটো আমি সলভ কৰাত আমাক সেই চিৰিজটো আইডেণ্টিফাই কৰাত আমাৰ হেল্প হ'ব। গতিকে তোমালোকে এনেকৈ 10 মাল্টিপ্লাই নকৰি তোমালোকে চিম্পলি 2 ইনটু 5 বাই এনে লিখি ৰাখিবা। তো এক্সৰ জেগাত কি পাতিম, 2 ইনটু 5 বাই এন পাতিম। চ' ইয়াৰ পৰা তোমালোকে কিমান পাবা, চ' চিন্স এফ অফ এক্স ইকুৱেল টু এক্স প্লাছ 1, তো ইয়াতে তোমালোকে কিমান পাবা, 2 ইনটু 5 বাই এন প্লাছ 1, ঠিক আছে। তো এনেকৈ ভেলুবোৰ তোমালোকে উলিয়াই যাবা গোটেইবোৰ। চ' মই ওপৰখিনি অলপ ইৰেজ কৰিছোঁ। চ' ইয়াৰ পাছত তোমালোকে নেক্সট আৰু এটা টাৰ্ম উলিয়াই লিখি লওঁ, তো সুবিধা হ'ব আমাৰ, এ প্লাছ 3h, এফ অফ এ প্লাছ 3h, ডেট মিনছ এফ অফ এ মিনছ কি হয় 0, তো 3 ইনটু এইচ মিনছ এইচৰ ভেলুটো জানা 5 বাই এন। চ' আল্টিমেটলি ইয়াৰ পৰা কিমান পাবা, 3 ইনটু 5 বাই এন প্লাছ 1 হ'ব, ঠিক আছে। এইখিনিলৈকে হৈছে তোমালোকৰ, বুজি পাইছে এইখিনিলৈকে? চ' নাও তোমালোকে লিখিবা কেনেকৈ, মই জাষ্ট এটা প্ৰব্লেম এনেকৈ ভালকৈ লিখি দেখুৱাই দিছোঁ, তাৰ পাছত তোমালোকে নিজেও পাৰিবা লিখিবলৈ। চোৱা, নাও পুটিং দিছ ভেলুজ
now putting these values, so putting these values মানে যিখিনি ভ্যালু আমি এতিয়া মানে ক্যালকুলেট কৰি লৈছো, that means like f of a plus h, f of a plus twice h, যিখিনি ভ্যালু উলিয়াই লৈছো like h ৰ ভ্যালু, a ভ্যালু যি উলিয়াই লৈছো, so এই putting these values in কোনটো যিটো ফৰ্মুলা হয়, তো ফৰ্মুলাটো কি হয় তোমালোকে দেখিছা, তো ফৰ্মুলাটো আকৌ এবাৰ মই লিখি দিছো, তো a to কি হয় b integration f of x into dx equal to, so limit n approaches to infinity, so f of a plus কি হয় f of a plus 5 by n, so then so on, তো আমি কি লিখিম lastly erase কৰি দিছো কাৰণ অলৰেডি লিখা হৈছে, lastly কি হ'ব f of a plus কি পাইছিলো n minus 1 into h, that means 5 by n, so ইয়াত আমি পুট কৰিম ভ্যালুখিনি, ঠিক আছে, ভ্যালুখিনি কি পাইছো আমি তোমালোকে দেখিছাই তোমালোকে অলৰেডি, তো এখিনি ভ্যালু জাস্ট আমি ইয়াতে প্লাগ কৰিম, so limit, so n approaches to infinity, so f of a, that means f of 0 তো তোমালোকে উলিয়াই ৰাখিছা 1 হয়, তো f of a plus h তোমালোকে কিমান পাইছা দেখিছা, তো 5 by n plus 1, then f of a plus twice h তোমালোকে কি পাইছা 2 into 5 by n plus 1, আৰু f of a plus 3h next টাৰ্মটো কি আহিব f of a plus h ৰ পিছত f of a plus 2h, তাৰপিছত f of a plus 3h, তো 3h ৰ টাৰ্মটো লিখি লৈছো, দুটামান টাৰ্ম লিখি ল'লে আমাৰ সুবিধা হয়, so আমি পেটাৰ্ণটো ফলো কৰিব পাৰো, then lastly f of a into n minus 1 into 5 by n, that means তো ইয়াতে মই লিখি দিছিলো so on f of a means কিমান 0 into n minus 1 into 5 by n, so lastly এই টাৰ্মটো কিমান হ'বগৈ, so n minus 1 কিহৰ কাৰণ f of x equal to যিহেতু x plus 1, গতিকে x ৰ জেগাত আমি কিমান পাতি n minus 1 into 5 by n, so plus 1, so lastly last টাৰ্মটো কিমান হ'ব n minus 1 into, so 5 by n plus 1 হ'ব, ঠিক আছে, বুজি পাইছে এইখিনিলৈকে, ৰিপ্লাই কৰা, Thank you, sir. ওকে, so এইখিনি মুচিব পাৰো, তোমালোকে লিখি গৈছা তলৰখিনি, তলৰখিনি মই ৰেজ কৰিছো, ঠিক আছে তেনেহ'লে, ওকে, তো এনিৱে ভিডিঅ'ৰ পৰাও লিখিব পাৰিবা তোমালোকে, একো প্ৰব্লেম নাই, তো চাই যোৱা তোমালোক ভালকে, ঠিক আছে, চ' লিমিট এন এ প্ৰচেছ টু ইনফিনিটি, তো তোমালোকে নিজে লিখিলে বেছি ভাল হয়, এটা কাৰণে বস্তুবিলাক বুজি যাব পাৰা ধুনীয়াকৈ, চ' অলপ বুজি পেলাই আৰু বস্তুখিনি বুজি ৰাখি নিজে যদি লিখি যোৱা তোমালোকৰ প্ৰেক্টিছ হৈ যাব, গতিকে তোমালোকে নিজে যিমান পৰাপক্ষত যিমান পৰা তোমালোকে নিজে লিখিবলৈ ট্ৰাই কৰিব লাগে, এতিয়া চোৱা 1 এটা চবতে আছে দেখিছানে, প্ৰত্যেকটো টাৰ্মতে 1 এই 1 এনেকৈ এটা আছে, চ' 1 plus 1 plus 1 এনেকৈ চ' 1 plus 1, তো কিমান আছে n টাইমছ আছে, ঠিক আছে n টাইমছ আছে, চ' মই এইটো লিখি দিছোঁ তোমালোক ভালকৈ বুজিবৰ বাবে, চ' প্লাছ এতিয়া চাওঁ এই টাৰ্মটো, চ' নেক্সট 5 by n, দেন নেক্সট 2 into 5 by n, দেন 3 into 5 by n, লাষ্টলি এই টাৰ্মটো, ডেট মিনছ n minus 1 into 5 by n, চবতে 5 by n এটা কমন আছে, তো 5 by n এটা কমন লৈ লোৱা, চ' কি হ'ব 1 প্লাছ দেন 2 প্লাছ এণ্ড চ' অন, তোমালোকে প্লাছ কি পাবা n minus 1 পাবা, ঠিক আছে, ধৰিব পাৰিছা মই কি ক'ব বিচাৰিছোঁ, চ' 5 by n টো কমন ল'লা, তো তোমালোকে চোৱা n টাইমছ কৰিলা 1 এটা n টাইমছ এড হৈ আছে, n into 1 দিট মিনছ n হৈ যাব, আৰু ইয়াতে এইটো এটা চোৱা তোমালোকে চোৱা এটা এপি চিৰিজ হয়, এতিয়া চোৱা এইটো এটা চিৰিজ চোৱা, মানে এইটো এটা তোমালোকে যদি চোৱা ভালকে তোমালোকে দেখিবা এপি চিৰিজটো হয়, আৰু লগতে চাম অফ ফাৰ্ষ্ট n নেচাৰেল নাম্বাৰ, এতিয়া চোৱা আমি চাম অফ ফাৰ্ষ্ট n নেচাৰেল নাম্বাৰ, চ' আমি কি পঢ়িছিলোঁ, তো ইয়াৰ ৰিজাল্টটো আছিলে n into n plus 1 divided by 2 পাইছিলোঁ, ইয়াতে চাম অফ ফাৰ্ষ্ট n minus 1টা নেচাৰেল নাম্বাৰ আছে, তো তাত এই ৰিজাল্টটো কি হ'ব, জাষ্ট এনৰ জেগাত আমি n minus 1 পাতি দিলেই হ'ল, n minus 1 আৰু এনৰ জেগাত আমি কিমান দিম n minus 1, চ' প্লাছ 1 হৈ যাব, তো ডিভাইডেড বাই 2, আল্টিমেটলি ইয়াৰ পৰা কিমান পাম n into n minus 1 divided by 2, দেট মিনছ এই ফাৰ্ষ্ট n minus 1টা নেচাৰেল নাম্বাৰ যোগফল কিমান লিখিম আমি n into n minus 1 divided by 2, চ' চিম্পলি এইখিনি বস্তু লিখি দিওঁ আমি লিমিট, চ' n a process to infinity, চ' ইয়াতে ইন্টিগ্ৰেশ্যনটো কি হৈ যাব, a টো হৈছে 0, তো b টো কিমান আছিলে 5 আছে, চ' f of x ৰ জেগাত x plus 1 into dx লিখিম, চ' চিম্পলি ইন্টিগ্ৰেশ্যনটো লিখি যাওঁ 0 to 5, চ' x plus 1 into dx, চ' ইন্টিগ্ৰেশ্যন 0 to 5 x plus 1 dx will be, চ' আমি আল্টিমেটলি পামগৈ আৰু, চ' n
1 এড কৰিলে n হৈ যাব তো 5/n কি হ'ব n into n minus 1 divided by 2 পাম ইয়াৰ পৰা ঠিক আছে সো এইখিনিলৈকে বুজি পাইছা তোমালোকে সো আৰু কিবা ৰখি গৈছে নেকি ইয়াতে তো এটা ৰখি গৈছে এটা বস্তু ৰখি গৈছে h2 h কি আছিলে তো 5/n এটা আছিল হয় নে নহয় তো h ৰ ভ্যালুটো কি পাইছিলো b minus a divided by n আছিলে তো 5 minus 0 divided by n that means 5/n so এই n টো h ৰ ভ্যালুটো ইয়াত প্ৰডাক্ট আছিলে ন প্ৰডাক্ট হিচাপে আছিলে সিৰিজটো তো ইয়াতে আমি 5/n টো লিখিব লাগিব নহলে ভুল হৈ যাব ঠিক আছে তো 5/n into 5/n লিখিব লাগিব হ'ব এইখিনিলৈকে বুজি পাইছে হ'ব তো এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা আমি ৰিমেইনিং যিখিনি আছে আমি কেনেকৈ সলভ কৰিব পাৰো এইখিনি মই ইৰেজ কৰি দিছো তো এটা স্টেপ আছে আৰু দেন ইট উইল বি অভাৰ 0 to 5 x plus 1 into dx will be equal to so limit n approaches to infinity so 5/n টো আছে আৰু ইয়াতে চোৱা তোমালোকে ইয়াৰ পৰা n এটা কমন ল'ব পাৰা সো n এটা কমন লৈ লৈছো ইয়াত n আছে ইয়াতো n এটা আমি কমন ল'ব পাৰো ঠিক আছে সো n এটা যদি কমন লওঁ ৰবা ফাৰ্স্ট n এটা কমন লওঁ নে কেনসেল কৰো ৰবাচোন চাই লওঁ 5/n টো ইয়াত বাহিৰত আছে তো ইয়াত 1 আহি যাব তো চাই লওঁ ক্যালকুলেশনটো কেনেকৈ পসিবল হয় তো এনিৱে ঠিক আছে n এটা কমন লৈ ললো ল'ব পাৰি সো n এটা কমন লৈ বাহিৰত লৈ ললো তো ব্ৰেকেটৰ বাহিৰত দেন কি পাবা তোমালোকে ইয়াৰ পৰা তোমালোকে কি পাবা তোমালোকে চোৱা সো 5/n হ'ব into n minus 1 divided by 2 হৈ যাব সো a n টো কেনসেল যাব দেন লিমিট n approaches to infinity এটা চোৱা 5 এটা বাহিৰত আছে সো 1 প্লাস এটা চোৱা 5/n ঠিক আছে এই n minus 1 ৰ পৰা n এটা যদি কমন লোৱা তোমালোকে কি পাবা into n into 1 minus 1/n হৈ যাব সো divided by 2 হ'ব তো a n টো কাটা যাব এটা চোৱা লিমিট n approaches to যদি ইনফিনিটি কৰি দিয়া তোমালোকে কিমান পাবা ইয়াৰ পৰা সো 1 প্লাস so as n approaches to infinity so 1/n টো কলৈ যাব তো 0 লৈ যাব তো ইয়াৰ পৰা তোমালোকে কিমান পাবা so 5 into তো 1 minus 0 means 1 divided by 2 হৈ যাব so ultimately ইয়াৰ পৰা আনসাৰটো কি বনিব জাস্ট সিম্পলিফাই কৰি দিলে এইখিনি তোমালোকে ফাইনাল আনসাৰটো পাই যাবা so 5 into কিমান হ'ব so 5/2 plus 1 that means 2 plus 5 divided by 2 so ultimately ইয়াৰ পৰা কিমান পাবা 5 into so 7/2 that means 35/2 পাবা so this is the required answer হ'ব চোৱা তোমালোকে যদি if you have any doubt you can ask ঠিকে আছে ঠিকে আছে চোৱা তোমালোকে বুজি পাইছা দুইজনে বুজি পাইছা ঠিক আছে তো নেক্সট প্ৰবলেমলৈ যাওঁ তেনেহলে তো একো প্ৰবলেম নাই তোমালোকে চোৱা তোমালোকে কেইটামান পেটাৰ্ণ তোমালোকে মানে এই প্ৰবলেমটো কৰোঁতে তো কি কি ষ্টেপ ফলো কৰিব লাগিব তোমালোকক মই ভালকৈ আকৌ এবাৰ কৈ দিছোঁ ফাৰ্ষ্ট তোমালোকে কি কৰিবা যেটো গিভেন প্ৰবলেম থাকে ষ্টেপ নাম্বাৰ 1 যেটো গিভেন ইন্টিগ্ৰেশন দিয়া থাকে a to b f of x dx তো ইয়াক যেটো গিভেন ইন্টিগ্ৰেশন দিয়া থাকে যেটো স্ট্যান্ডার্ড ফর্মুলা হয় সো স্ট্যান্ডার্ড যেটো ফর্মুলা হয় সো স্ট্যান্ডার্ড ফর্মুলাটোৰ লগত সো ইন্টিগ্ৰেশন এজ এ লিমিট সামৰ যেটো স্ট্যান্ডার্ড ফর্মুলা তাৰ লগত কম্পেয়াৰ কৰিবা সো কম্পেয়াৰ কৰি স্টেপ 2 তোমালোকে কি কৰিবা তো কম্পেয়াৰ কৰি পেলাই তোমালোকে ভ্যালু বিলাক লিখি লবা লাইক a ভ্যালু লিখি লবা b ভ্যালু লিখি লবা h ভ্যালু ক্যালকুলেট কৰিবা f of a ক্যালকুলেট কৰি লবা f of a plus h ক্যালকুলেট কৰিবা তো এই টার্মবিলাক তোমালোকে ক্যালকুলেট কৰিবা সো কম্পিউট দিস ভ্যালুজ ঠিক আছে তো দেন তোমালোকে স্টেপ নাম্বাৰ 3 তোমালোকে এই ভ্যালুবোৰ কম্পিউট কৰি পেলাই তোমালোকে যেটো স্ট্যান্ডার্ড ফর্মুলা হয় স্ট্যান্ডার্ড ফর্মুলাত তোমালোকে সাবস্টিটিউট কৰিবা ঠিক আছে তো সাবস্টিটিউট কৰি পেলাই তোমালোকে সাবস্টিটিউট কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব ইউ নিড টু অবজাৰ্ভ এ সিরিজ ঠিক আছে তো তাত এটা সিরিজ ফর্ম হ'ব তাত সেই সিরিজটো ফর্ম কৰি পেলাই তোমালোকে সিরিজটো লিখি লৈ পেলাই লাস্টলি n লিমিট n approaches to infinity লৈ ললে তোমালোকে আনসাৰটো পাই যাবা সো এইখিটা স্টেপ তোমালোকে ফলো কৰিব লাগে প্ৰবলেমটো ঠিক আছে এইখিনিয়ে কৰিছো তো লাস্ট প্ৰবলেমটো এইখিনিয়ে কৰিছো নে নাই ৰিপ্লাই কৰা
এইখিনিয়েতো কৰিলো আমি, হয়নে নাই? হয়নে? ৰিপ্লাই দিয়া। তো মই কৈছো যে ষ্টেপ নাম্বাৰ 1, এতিয়া শুনি আছে নে নাই? ষ্টেপ নাম্বাৰ 1ত চোৱা মই কি পেটাৰ্ণ ফলো কৰিছো প্ৰবলেমটো সলভ কৰিবৰ কাৰণে, মই তোমালোকক সেইটো কথা কৈছো যে ষ্টেপ নাম্বাৰ 1ত আমি কি কৰো, যিটো ষ্টেণ্ডাৰ্ড ফৰ্মুলা হয়, সো ষ্টেণ্ডাৰ্ড ফৰ্মুলাৰ লগত কম্পেয়াৰ কৰো নে নাই? কৰো। ষ্টেণ্ডাৰ্ড ফৰ্মুলাটোৰ লগত কম্পেয়াৰ কৰি ষ্টেপ নাম্বাৰ 2ত আমি কি কাম কৰো, সো মই কি পেটাৰ্ণ ষ্টেপ ফলো কৰি পেলাই প্ৰবলেমটো সলভ কৰিব লাগে মই সেই কথাটো কৈছো। নেক্সট আমি কি কৰো যে এ বি এই কম্পেয়াৰ কৰি পেলাই এ বি এই ভেলুবিলাক লিখি লওঁ, এ আৰু বি ভেলু কি দিয়া আছে, এইচৰ ভেলুটো আমি উলিয়াই লওঁ। দেন আমি কি কৰো, কম্পিউট কৰো কি এফ অফ এ কম্পিউট কৰো, দেন এফ অফ এ প্লাছ এইচ কম্পিউট কৰো, লাইক চ' অন এনেকে আমি ভেলুবোৰ আমি কম্পিউট কৰি পেলাই উলিয়াই লওঁ। দেন ষ্টেপ নাম্বাৰ 3ত শুনা পাইছা এতিয়া? দেন ষ্টেপ নাম্বাৰ 3ত আমি কি কৰো, ষ্টেপ নাম্বাৰ 3ত এই ভেলুবোৰ আমি সাবস্টিটিউট কৰো যিটো ষ্টেণ্ডাৰ্ড ফৰ্মুলা হয়। চ' সেই ষ্টেণ্ডাৰ্ড ফৰ্মুলাটো সাবস্টিটিউট কৰো, ষ্টেণ্ডাৰ্ড যিটো ফৰ্মুলা হয়। দেট মিনছ ষ্টেণ্ডাৰ্ড ফৰ্মুলাটো মই কথা কৈছো যে ইণ্টিগ্ৰেশ্যন এজ এ লিমিট চাম যিটো ইম্পৰ্টেণ্ট ষ্টেণ্ডাৰ্ড ফৰ্মুলা, তাত সাবস্টিটিউট কৰি আমি কি কৰো যে এটা চিৰিজৰ আমি পেটাৰ্ণ আমি ফলো কৰো, ঠিক আছে। তাৰপিছত লাষ্টলি আমি এন প্ৰচেছ টু ইনফিনিটি কৰি আমি ফাইনেলি ভেলুটো ইভালুৱেট কৰো। ইমানখিনি। তো এইকেইটা ষ্টেপ আমি লাষ্ট মানে প্ৰবলেমটোত আমি ফলো কৰিছো নে নাই? চ' সেই কথাটো সুধিছো তোমালোকক। ফলো কৰিছো লাষ্ট প্ৰবলেমটোত? অ'কে। চ' এতিয়া নেক্সট এটা প্ৰবলেম কৰো চোৱা। চ' নেক্সট প্ৰবলেমটো চোৱা তোমালোকে। চ' ইন্টিগ্ৰেশ্যন 2 to 3 x স্কোৱাৰ dx। একচুৱেলি এই প্ৰবলেমটো তোমালোকে নিজেই কৰিবা। তো মই বেলেগ কেইটামান প্ৰবলেম, চ' একেটা ষ্টাইলৰ প্ৰবলেমে কৰি থাকিলে কনফিউজ হৈ যাবা তোমালোকে। চ' কনফিউজ নোহোৱা, মই ক'ব কৈছো যে তোমালোকে একেটা ষ্টাইলৰ প্ৰবলেম তোমালোকে নিজেও কৰিব পাৰিবা। কিন্তু মই বাকীকেইটা কিছুমান পাৰ্টিকুলাৰ প্ৰবলেম আছে, তো ইয়াতকে অলপ টাফ প্ৰবলেম আছে, চ' সেইকেইটা কৰাই দিলে এটা পেটাৰ্ণৰ প্ৰবলেম কৰাই দিলে তোমালোকে তেনেকুৱা টাইপৰ প্ৰবলেম আহিলে তোমালোকে কৰিব পাৰিবা। চ' এইটো চিম্পল প্ৰবলেম, এইটো তোমালোকে নিজেও পাৰিবা আৰু তোমালোকে মোক কৰি পেলাই তোমালোকে দেখাবা, ঠিক আছে। এইটো এজ এ হোমৱৰ্ক থাকিল। চ' গোটেইখিনি কৰি দিলেতো আৰু তোমালোকে নিজলৈ একোৱে নাথাকিব তোমালোকৰ। চ' এইটো হোমৱৰ্ক হিচাপে থাকিল, ঠিক আছে। তো আমি বেলেগ এটা প্ৰবলেম কৰো, অলপ ইয়াতকে অলপ ডিফিকাল্ট এটা প্ৰবলেম কৰো। চ' অলপ ডিফাৰেণ্ট টাইপৰ এটা প্ৰবলেম কৰো, ঠিক আছে। ঠিক আছে। তো কুৱেশ্যন নম্বৰ 4টো কৰি দিওঁ, 4টো কৰি দিওঁ আৰু 5টো কৰি দিওঁ। তো তেনেকুৱা টাইপৰ এটা প্ৰবলেম অহাৰ চান্স থাকে। কুৱেশ্যন নম্বৰ 4টো হৈছে 1 to ইন্টিগ্ৰেশ্যন 1 to 4। চ' জাষ্ট সেই ফৰ্মুলাটোৰ মেইন কথা, আৰু ফৰ্মুলাটো তোমালোকে বুজি পাইছা যদি, কনচেপ্টটো বুজি পাইছা যদি তেনে ডিল কৰিব পাৰিবা তোমালোকে, ঠিক আছে। তো মই এতিয়া আৰু তোমালোকক আৰু মানে ধৰা বেছি ডিটেইলছত লিখাই নাথাকো, যেনেকে ইনিচিয়েলি মই যিটো প্ৰবলেম যেনেকে লিখাই দিছো তো ধুনীয়াকে। চ' মই জাষ্ট তোমালোকক যে লিখিব লাগে কেনেকে সেইটো দেখাই দিছো। এতিয়া মই চিম্পলি মই ৰাফলি তোমালোকক বস্তুখিনি দেখাই দিম, তোমালোকে নিজেও ধুনীয়াকে লিখিব পাৰিবা, ঠিক আছে। আৰু এতিয়াও চাই যোৱা আৰু ভিডিঅ'টো চাবাই, বহুত ভিডিঅ'টো চালে আৰু ডিটেইলছত ক্লিয়াৰ হৈ যাব তোমালোকৰ, ঠিক আছে। এতিয়া চোৱা, হিয়াৰ মই চিম্পলি ইয়াতে লিখিছো, হিয়াৰ ইন দিছ ইন্টিগ্ৰেশ্যন এ ভেলুটো কিমান দি আছে, 1 দি আছে, বি ভেলুটো দি আছে 4, ঠিক আছে। আৰু এইচৰ ভেলুটো আমি উলিয়াব লাগে। চ' এইচৰ ভেলুটো বি মাইনাছ এ ডিভাইডেড বাই এন। চ' ইয়াতে বি মাইনাছ এ ডিভাইডেড বাই এন কৰিলে তোমালোকে কিমান পাবা, 3/n পাবা, ঠিক আছে। এতিয়া আমি কি কমপ্লিট কৰিব লাগে ইয়াতে, চ' যিটো ফৰ্মুলা হয় ষ্টেণ্ডাৰ্ড ফৰ্মুলা, দ্য ষ্টেণ্ডাৰ্ড ফৰ্মুলা ইজ ইন্টিগ্ৰেশ্যন a to b f of x dx কি হয়, চ' লিমিট n approaches to infinity, h of value to b minus a divided by n, so f of a plus f of a plus h, then f of a plus twice h, so plus so on, so f of a plus n minus 1 into f of n minus 1 a2, so ঠিক আছে। তো এতিয়া চোৱা ইয়াত আমি f of a কম্পিউট কৰো, f of a means f of 1 কম্পিউট কৰো। এটা f of x কি দিয়া আছে তোমালোকে চোৱা, x স্কয়াৰ minus 1 দিয়া আছে, x দিয়া আছে, ৰাইট। তো তোমালোকে কম্পিউট কৰা। চ' এইখিনি ভেলু যদি কম্পিউট কৰা ইয়াতে তোমালোকে কিমান পাবা চোৱাচোন। তো f of তোমালোকে যদি a1 ক্যালকুলেট কৰা কিমান পাবা, 1 স্কয়াৰ মাইনাস কিমান পাবা, 1 পাবা, হ'ব। কোৱা, ঠিকে আছে।
1 স্কোয়ার মাইনাস 1 মানে কিমান হয় 0 দেন তোমালোকে কিমান কম্পিউট কৰিব লাগে f of a plus h right তো f of a হৈ গল f of a plus h যদি আমি কম্পিউট কৰো তো ইয়াতে f of a plus h কিমান হ'ব কিমান পাবা f of a plus h কিমান পাবা তোমালোকে কম্পিউট কৰা যদি f of a plus h means f of 1 plus h right তো f of 1 plus h যদি কম্পিউট কৰা কিমান পাবা কোৱা so according to the যেটো so 1 plus h কিমান হ'ব 3 by n কি 3 by n কেনেকৈ হ'ব f of 1 plus h ৰ কথা কৈছো h ৰ ভ্যালু 3 by n f of 1 plus h কিমান হ'ব জাস্ট ইয়াত পুট কৰা তোমালোকে চোৱা f of x equal to x square minus 1 যটো f of 1 plus h কিমান হ'ব তোমালোকে x ৰ জায়গাত কিমান পাতা 1 plus h পাতা so 1 plus h whole square minus 1 plus h বুজি পাইছা এতিয়া ফাংশনটোৰ ডেফিনেশন মতে যাব ন এটা সো 1 plus h whole square মানে কিমান হ'ব so a plus b whole square লগাই দিয়া 1 plus 1 square plus twice h plus h square minus 1 minus h ঠিক আছে minus 1 cancel minus 1 plus 1 cancel যাব ultimately twice h over minus h কৰিলে h হ'ব so h plus h square হ'ব ঠিক আছে ধৰিব পাৰিছা so কিবা ডাউট আছে নেকি ইয়ালৈকে ডাউট থাকিব নালাগে মোৰ মতে এতিয়া নেক্সট আহিব so ভালকে মন কৰিবা দেই এইখিনি বস্তু ইম্পৰ্টেন্ট বস্তু এইখিনি ধৰিব নোৱাৰিলে আৰু কেনেকৈ হ'ব তো f of a plus twice h that means 1 plus twice h এইখিনি ক্যালকুলেট কৰি ল'ব লাগিব তোমালোকে ধুনীয়াকৈ তো f of 1 plus twice h ৰ ভ্যালুটো কিমান হ'ব f of 1 plus যদি twice h যদি তোমালোকে ক্যালকুলেট কৰা তো according to this definition of this function আমাক যেটো given functionৰ definition হয় তো কি পাতিম 1 plus twice h whole square minus 1 plus twice h তো ইয়াৰ পৰা তোমালোকে a plus b whole square ফৰ্মুলা again ব্ৰেক কৰা so 1 square মানে 1 তো 4h হ'ব so plus 4h square so minus 1 minus twice h this plus 1 and minus 1 cancel out তো 4h ৰ পৰা কিমান হ'ব 4h ৰ পৰা twice h গলে twice h হ'ব then plus কিমান হ'ব 4h square হ'ব ঠিক আছে এনেকৈ so on আমি যদি ক্যালকুলেট কৰি গৈ থাকো লাষ্টলি আমি কি ক্যালকুলেট কৰিব লাগে f of a plus n minus 1 into h এই ভ্যালুটো ক্যালকুলেট কৰিব লাগে এটা h এটা লিখিব ৰখি গৈছে তো 1 plus n minus 1 into h ক্যালকুলেট কৰিব লাগে ঠিক আছে তো according to the given definition of this function তো আমি কি লিখিম so 1 plus again same similar way লিখিম ঠিক আছে similar way তোমালোকে চোৱা ধুনীয়াকৈ ক্যালকুলেট কৰিব লাগিব so f of 1 plus n minus 1 into h whole square minus x ৰ ভ্যালু কিমান 1 plus n minus 1 into h ঠিক আছে so খিনি মই উপৰখিনি এৰেজ কৰিছো ধৰিব পাৰিছা বস্তুখিনি এতিয়া লিখি আছো এইখিনি লিখি লোৱা পাছত আমি ফাইনালি সাবস্টিটিউট কৰিম so according to the definition যাব লাগিব আমি আৰু যেটো ফৰ্মুলা স্ট্যান্ডাৰ্ড ফৰ্মুলা হয় তো সেই ফৰ্মুলাটো তোমালোকে অবজাৰ্ভ কৰিব লাগিব তো সেই ফৰ্মুলাটোৰ মতে আৰু আমি so আমি যেটো প্যাটাৰ্ন হয় তো সেই প্যাটাৰ্নটোৰ মতে আমি যেকিটা আমি প্ৰসিডিউৰ আলোচনা কৰিছো তো অলপ আগতে যে কেইটামান স্টেপ ফলো কৰো সেই স্টেপ কিটা আমি ফলো কৰি পেলাই ফাইনালি আমি প্ৰবলেমটো সলভ কৰিম ঠিক আছে তো এই ভ্যালুটো কিমান হ'ব so f of 1 plus n minus 1 into h ৰ ভ্যালুটো কি হ'ব ফাইনালি অলপ আমি মডিফাই কৰি লওঁ মডিফাই মিন্স আমি আৰু সিম্পলিফিকেশন কৰি লওঁ তো কি হ'ব a plus b whole square ফৰ্মুলা লিখিম 1 square মানে 1 plus twice ab means twice n minus 1 into h b square means কিমান হ'ব n minus 1 whole square into h square minus 1 minus n minus 1 into h হ'ব ঠিক আছে তো this plus 1 and minus 1 will be cancel out তো 2 n minus 1 into h minus n minus 1 into h means কিমান হ'ব n minus 1 into h plus n minus 1 whole square into h square হ'ব ঠিক আছে বুজি পাইছা এখিলৈকে বুজি পাইছা লাষ্টত আমি h ৰ ভ্যালুটো পাঠি দিম নো ডাউট আমি h ৰ ভ্যালুটো কিমান পাইছিলো তো b minus a divided by n that means 4 minus 1 divided by n that means আমি কিমান পাইছো 3 by n so আমি লাষ্টত পুট কৰিম বাট আগতে আমি এটা সেই প্যাটাৰ্নটো বনাই লওঁ মই কৈছিলো যে অলপ আগতে যে আমি এটা সিৰিজৰ প্যাটাৰ্ন আমি অবজাৰ্ভ কৰো লাষ্টলি তো কৰি প্যাটাৰ্নটো অবজাৰ্ভ কৰাৰ লগে লগে আমি সিৰিজৰ যেটো ডেফিনেশন হয় that means আমি জিমেট্ৰিক সিৰিজও পাব পাৰো ঠিক আছে জিমেট্ৰিক সিৰিজও পাব পাৰো জিমেট্ৰিক সিৰিজও পাব পাৰো তাৰপিছত এৰিথমেটিক সিৰিজও পাব পাৰো এপি সিৰিজও পাব পাৰো হয় নে নহয় তো জিমেট্ৰিক সিৰিজ পালে জিমেট্ৰিক সিৰিজৰ সাম লম তো এৰিথমেটিক সিৰিজ পালে এৰিথমেটিক সিৰিজৰ আমি সাম লৈ পেলাই আমি
কি কৰিম আমি ফাইনালি সিৰিজটো সাম লিখি n এপ্ৰচেছ টু ইনফিনিটি কৰি আমি কি কৰিম ফাইনালি আনসাৰটো উলিয়াম ঠিক আছে এইখিনিলৈকে ধৰিব পাৰিছা ভ্যালুখিনি উলিওৱাত কিবা পাৰিছোঁ ছাৰ। প্ৰবলেমটো আছে নেকি প্ৰবলেমটো না থাকিব নালাগে মোৰ মতে হ'ব এতিয়া নাই সো নাই আমি ছাৰ। প্ৰবলেমটোৰ মতে আমি যেটো ডেফিনেশন হয় তো যেটো স্ট্যান্ডার্ড ফর্মুলা that means limit of in the definite integral is limit of sum তো সেই ফর্মুলাটোৰ মতে যাম ইন্টিগ্ৰেশন 1 to 4 আমি ক্যালকুলেট কৰিব লাগে x স্কয়ার minus x into dx ক্যালকুলেট কৰিব লাগে সো লিমিট আমি প্ৰথমতে কি লম সো লিমিট h approaches to 0 positive আৰু n approaches to infinity এতিয়া সোৱা h লিখো প্ৰথমতে পিছত লাষ্টত h ৰ ভ্যালুটো পুট কৰিম দেই তো ইয়াত তোমালোকে কনফিউজ নহবা তো এতিয়া আমি যিখিনি ভ্যালু উলিয়াইছিলো ইনিশিয়ালি ভ্যালুটো কিমান আছিলে f of 1 0 আছিলে f of a plus 1 তোমালোকে দেখিছা h plus h square then f of 1 plus twice h তোমালোকে কিমান পাইছা twice h plus 4h square then plus so on এনেকে তোমালোকে কৰি গৈ থকা তো লাষ্টলি আমি কি ভ্যালু পাইছিলো প্লাস কি পাইছিলো দেখি আছা তোমালোকে you can clearly see so কি পাইছিলো গৈ লাষ্টলি আমি ভ্যালুটো n minus 1 into h plus n minus 1 whole square into h square পাইছিলো ঠিক আছে হ'ব এখিনিলৈকে বুজি পাইছা পাইছোঁ ছাৰ। ওকে সো মই এখিনি ইৰেজ কৰি দিছো সো এইকেইটা প্ৰবলেম তোমালোকে চাবই লাগিব কাৰণ এইকেইটা প্ৰবলেম বহুত মানে সহজো নহয় বাট ইমান ডিফিকাল্টও নহয় তোমালোকে যদি ভালকে শিকি লোৱা তো 6 মাৰ্ক এটা মিছ হৈ নাযায় তো 6 মাৰ্ক দি পেলাই হেতু এটা মানে 6 মাৰ্ক বুলি ক'লেতো এটা বহুত ডাঙৰ মাৰ্কে হয় কাৰণ 6 মাৰ্কৰ কাৰণে তোমালোকে লেটাৰ যদি নোপোৱা তো তেতিয়া কি হ'ব প্ৰবলেমটো আহিব ন 6 মাৰ্কৰ কাৰণে যদি ফেইল কৰি যোৱা কি হ'ব সিচুৱেশনটো সো গতিকে তোমালোকে এইখিনি কথা ভালকে মন কৰিব লাগিব ঠিক আছে লিমিট h approaches to 0 positive n approaches to infinity h এতিয়া চোৱা h twice h এনেকে গৈ আছে তো দুটা আমি এটা সিরিজ পাম সো h twice h দেন নেক্সট আহিব নেক্সট টার্মটো 3h আহিব 4h and so on lastly কিমান আছে n minus h তো ইয়াতে h twice h তো এই h twice h বুৰৰ পৰা যদি আমি h এটা কমন লওঁ কি আহিব 1 plus 2 plus 3 plus so on up to n minus 1 ধৰি পাৰিছা এই সিরিজটো ফার্স্ট সিরিজটো ধৰি পাৰিছা কিবা যদি ডাউট আছে কোডা h আছে then twice h আছে দিয়াৰ নেক্সট টার্মটো 3h আহিব 4h lastly আছে কি n minus 1 into h তো প্ৰত্যেকৰ পৰা h এটা কমন লৈছো 1 plus 2 plus 3 up to n minus 1 লৈকে গৈছে ধৰি পাৰিছা পাৰিছোঁ ছাৰ। ঠিক আছে সো নেক্সট আছে h square plus 4h square then something 3h square তো এনেকে আহিব আৰু তো 3h square means নহয় তো ইয়াতে ৰবা এক সেকেন্ড 1 square h square তাৰপিছত 4h square আছে ঠিক আছে 4h square next 3h square আহিব তো 3h square নহয় 9h square আহিব ঠিক আছে তো এনেকে so on এনেকে গৈ থাকিব টাৰ্ম লাষ্টলি চোৱাচোন তো তোমালোকে টাৰ্ম কিটা চাই পেলাই গম পাবা h square আছে ফার্স্ট তাৰপিছত 4h square আছে দেখিছা নেক্সট 3h সৰি 3 নহয় 9h square আহিব লাষ্টলি কি আছে n minus 1 whole square into h square আছে গতিকে স্টার্ট কেনেকে হৈছে h square then 4h square then 9h square এনেকে গৈ থাকিব তো ইয়াতে তোমালোকে যদি h square এটা কমন লোৱা তো তোমালোকে কি পাবা ব্ৰেকেটৰ ভিতৰত 1 square তো h square into 1 means 1 square হিচাপে লিখিব পাৰো দেন চোৱা 4h square আছে তো ইয়াক লিখিব পাৰো কি তো h square টো কমন ললে 4 হ'ব 4 টোক লিখিব পাৰো 2 square then 9h square হ'ব তো 9 square 9 টোক লিখিব পাৰো 3 square and so on আমি কিমান পাম 9n minus 1 whole square পাম ঠিক আছে ধৰি পাৰিছা প্যাটাৰ্নটো এই প্যাটাৰ্নটো অবজাৰ্ভ কৰিব পাৰিলে তোমালোকৰ আলটিমেটলি ডান হৈ যায় কাৰণ সাম বিলাক তোমালোকে যদি জনা তেনেহলেতো একো অসুবিধাই নাই আৰু হ'ব এখিনিলৈকে ধৰিব পাৰিছা এতিয়া চোৱা ইয়াৰ এই সামটোটো মই অলৰেডি কৈছোই বাট ইয়াৰ সামটো কওঁ যে 1 স্কয়াৰ প্লাস 2 স্কয়াৰ প্লাস 3 স্কয়াৰ প্লাস ডট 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 আপ টু n স্কয়াৰ যদি হয় তো এই সিরিজটো সাম দ্যাট মিন্স সাম এটো চোৱা এই সিরিজটো কথা কৈছো সো লাইক এই সিরিজটো কথা কৈছো i স্কয়াৰ i runs from 1 to n এই সিরিজটো যদি কথা তোমালোকে চোৱা তো এই সিরিজটো সামটো কি হয় মই এই সিরিজটো সামটো কথা কৈছো দেই তো i from 1 to n i square তো এই সিরিজটো সামটো কি হয় 1 square plus 2 square plus 3 square plus dot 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 plus n square সিরিজটো সাম হয় n into এনেকুৱা আছিল লাইক সিরিজটো সাম n into n plus 1 plus twice n plus 1 আছিল divided by 6 আছিল এই সিরিজটো সাম তোমরা ফার্স্ট ইয়ার পঢ়িছা তোমালোকে এই সিরিজটো সামটো পঢ়িছা নে দেখা পাইছা নে এইটো সিরিজৰ সাম পাইছোঁ। ঠিক আছে এতিয়া এই সিরিজটো সাম তোমালোকে চাগে এডভান্স ম্যাথমেটিক্স যাৰ আছিল তেওঁলোকে তাতো পঢ়িছা এই সিরিজটো সাম আছিল এতিয়া চোৱা ইয়াতে কিন্তু চোৱা 1 স্কয়াৰ 2 স্কয়াৰ 3 স্কয়াৰ এই সিরিজটোই আছে বাট লাস্ট টার্মটো চোৱা
n minus 1 আছে গতিকে একো প্ৰবলেম নাই ইয়াতে কোনো ধৰণৰ কনফিউজ হ'ব লগা কথাই নাই তোমালোকে কি কৰিবা এই সিৰিজটো সামতে n ৰ জায়গাত তোমালোকে n minus 1 ৰিপ্লেস কৰিবা that means sum up to n minus 1 টাৰ্মটো তো ইয়াতে তোমালোকে ৰিপ্লেস কৰিলে কিমান হ'ব n minus 1 আহিব then n minus 1 পুট কৰিলে n minus 1 plus 1 কিমান হ'ব n হৈ যাব then twice n plus 1 তো twice n plus 1 যদি তোমালোকে n minus 1 পুট কৰি দিয়া twice n minus 1 n ৰ জায়গাত minus 1 পুট কৰাটো কি হ'ব twice n minus 2 plus 1 that means twice n minus 1 বনি যাব that means n into n minus 1 twice n minus 1 divided by 6 হৈ গ'ল তো সাম গিটাৰ গম পাইছা এতিয়া ধৰিব পাৰিছা কেনেকৈ উলিয়াইছো সাম গিটা ৰিপ্লাই পাইছো sir, পাইছো। ওকে সো গতিকে এইখিনি সামেশন গিটা যদি আমি পাতি দিও সিরিজ গিটা সাম গিটা লিখো তো আলটিমেটলি n প্ৰসেস টু ইনফিনিটি কৰি দিলে এটা h ৰ ভ্যালুটো কিমান গম পাইছা তো h ৰ ভ্যালুটো গম পাইছা 3/n তো হেকিটা লাষ্টত পুট কৰিম বাট আমি ফার্স্ট ইনিশিয়ালি আমি লিমিট h প্ৰসেস টু 0 প্লাস সো n প্ৰসেস টু ইনফিনিটি is হিসাবে রাখো h লিখো এতিয়া সোয়া 1 plus 2 plus 3 plus dot dot n minus 1 or sum to তোমালোকে অলপ আগতে তোমালোকে দেখিছো n into n minus 1 divided by 2 plus h square into কি হ'ব n into n minus 1 so এই series to sum কিমান n into n minus 1 twice n minus 1 divided by কিমান হ'ব 6 হ'ব ঠিক আছে so lastly অলপ simplification দৰকাৰ তো then we are going to have the answer ঠিক আছে মুছি দিছো এতিয়া সোয়া লাস্টলি এটা কি কৰিম এতিয়া জাস্ট আমি লিমিট n প্ৰসেস টু ইনফিনিটি ৰাখিম h ৰ ভ্যালুটো আমি পুট কৰিম তো 3/n পাতি দিয়া সব জায়গাতে 3/n এটা সোয়া n into n minus 1 divided by 2 আছে so plus h square হয় না তো h square জায়গাত আমি কিমান 3/n পাতিলে 9 divided by আমি কিমান n square পাম তো n into n minus 1 into twice n minus 1 আছে so divided by কি হ'ব 6 হ'ব ঠিক আছে এটা সোয়া লিমিট n প্ৰসেস টু ইনফিনিটি 3 টো বাহিৰতে ৰাখো n টো ভিতৰত লৈ যাও ঠিক আছে n টো ভিতৰত লৈ গলে কি হ'ব সো 3/n স্কয়াৰ হৈ যাব এটা চোৱা ইয়াত n এটা আছে আৰু এই n - 1 ৰ পৰা n এটাও যদি কমন লৈ লো n স্কয়াৰ বনি যাব সো 1 - 1/n সো কিবা নুবুজিলে মোক খুদিবা ঠিক আছে সো n স্কয়াৰ হৈ গল সো প্লাস n বাই এটা চোৱা 1/n টো পূৰণ কৰি আছে ভিতৰত সো n/n স্কয়াৰ আছে 9/n স্কয়াৰ আছে তো n এ 1/n এৰ মাল্টিপ্লাই কৰিলে n কিউব হৈ যাব তো 9/n কিউব হৈ গল এটা চোৱা ইয়াত n এটা আছে ইয়াতো n এটা আছে ইয়াতো n এটা আছে তো গুটে কিটা n মাল্টিপ্লাই কৰিলে n কিউব বনিব গতিকে এই n - 1 ৰ পৰা n এটা কমন লও twice n - n1 ৰ পৰা n এটা কমন লও তো n কিউব বনি গল তো কি হ'ব 1 - 1/n then 2 - 1/n তো divided by 6 হ'ব ঠিক আছে this n cube will be cancel out this n square and this n square will be cancel out তো lastly আমি লিমিট লৈ ললি ফাইনালি যেটো आंसर পাব লগা আছে আমি পাই যাম ঠিক আছে এতিয়া সোয়া লিমিট n process to infinity 3 এতিয়া সোয়া তোমালকে সোয়া n process to infinity as n process to infinity so 1 by কলে যাব 1 by n process to কলে যাব 0 লে যাব তো 1 by n to 0 হৈ যাব ইয়াত 1 by n 0 হ'ব 1 n by n 0 হৈ যাব তো কি হ'ব তো 3/2 ঠিক আছে ইয়াত 3/2 হ'ব তো ইয়াত কিমান হ'ব 9/6 ওপৰত থাকিব 9 into 2/6 হ'ব ঠিক আছে তো এতিয়া সোয়াচোন 2 এ ক্যান্সেল কৰি দিয়া 3 হ'ব 3 এ ক্যান্সেল কৰা ইয়াত কিমান হ'ব 3 হৈ যাব that means ultimately কিমান পাবা লিমিট নালাগে আৰু লিমিট পুট কৰিছো 3 into তো 3/2 plus কিমান হৈ গল 3 হৈ গল so that means তো 3 into কিমান হৈ যাব so 6 3s are 9 divided by 2 তো ultimately 27 by আমি 2 পাম which is the required answer সোয়া যদি কিবা ডাউট আছে খুদা বুজি পাইছা ঠিক আছে হ'ব হ'ব sir। হ'ব ঠিক আছে তো লাস্ট এটা প্ৰবলেম আছে লাস্ট এটা প্ৰবলেম কৰিম দেন আজি ক্লাস খতম হ'ব ঠিক আছে তোমালোকে চাবা প্ৰবলেম খিনি আৰু যদি কিবা বুজি নোপোৱা তোমালোকে নিজেও এটা দুটা ট্ৰাই কৰিবা যদি কিবা বুজি নোপোৱা মোক খুদি লবা ঠিক আছে তোমালোকে কৰি দেখাই দিবা মোক যদি কিবা টান পোৱা মোক খুদি দিবা মই বুজাই দিম তোমাক নেক্সট কোৱেশ্চন টু লৈ আহো কোৱেশ্চন নম্বৰ 5 সো ইয়াত আছে ইন্টিগ্ৰেশন -1 to 1 e to the power x dx সো এটো ক্যালকুলেট কৰিব লাগে ঠিক আছে ইয়াকো আমি সিমিলার ম্যানাৰত আমি সলভ কৰিম সো লুক এট দা সলিউশন বাই ইউজিং দা ফর্মুলা অফ লিমিট অফ সাম তো ইয়াতে a ভ্যালু কিমান আছে -1 b ভ্যালু কিমান দি আছে 1 দি আছে তো h ভ্যালু কিমান হ'ব তো b - a divided by n that means ইয়াতে কিমান হ'ব 1 minus -1 divided by n that is 2/n হ'ব হ'ব ধৰিব পাৰিছা
এতিয়া চোৱা f of a উলিয়াব লাগে ফাৰ্ষ্ট তো f of a কিমান হ'ব ইয়াতে so f of a means কিমান হ'ব f of -1 আৰু ইয়াত f of x ৰ ভ্যালু কি আছে e to the power x আছে গতিকে f of -1 ৰ ভ্যালু কি হ'ব e to the power -1 হ'ব হ'ব বুজি পাইছা পাইছো স্যার so f of a plus h কিমান হ'ব তো f of a plus h means কিমান হ'ব ইয়াতে f of -1 plus h that means কিমান হ'ব e to the power something কিমান হ'ব e to the power -1 plus h e to the power -1 plus h আৰু ইয়াক তোমালোকে লিখি ল'ব পাৰা কেনেকৈ e to the power -1 into e to the power h হিচাপে লিখি ল'ব পাৰা ঠিক আছে so then f of আৰু এটা ভ্যালু উলিয়াই লওঁ লাগিলে উলিয়াই ল'ব পাৰা তোমালোকে যিমান পাৰা উলিয়াই লৈ তিনটা চাৰিটা টাৰ্মো লিখি দিব পাৰা তো তিনটামান টাৰ্ম লিখি ল'লে আমাৰ ভাল হয় সুবিধা হয় কেলকুলেশ্যন আমি এই পেটাৰ্ণটো অবজাৰ্ভ কৰোঁতে আমাৰ সিৰিজৰ যিটো পেটাৰ্ণ হয় সেই পেটাৰ্ণটো অবজাৰ্ভ কৰোঁতে আমাৰ সুবিধা হয় তো f of a plus twice h টো কেনেকৈ লিখিম f of -1 plus twice h লিখিম e to the power কি হ'ব -1 plus twice h আৰু ইয়াকো তোমালোকে লিখি ল'ব পাৰা e to the power -1 into e to the power twice h লিখি লোৱাৰ কাৰণ আছে এনেকৈ তো e to the power -1 টো চবতে আছে কমন লগত আমাৰ সুবিধা হ'ব lastly আমাক কি লাগে f of a plus n-1 into h that means f of -1 plus n-1 into h লাগে আমাক ঠিক আছে তো এই ভ্যালুটো কিমান হ'ব e to the power -1 into plus n-1 into h তো ইয়াতে আকৌ সিমিলাৰ ৱেত আমি লিখি ল'ম e to the power -1 into e to the power n-1 into h ভ্যালুখিনি লিখাটো পেটাৰ্ণটো বুজি পাইছা তোমালোকে কেনেকৈ লিখিছো ধৰিব পাৰিছা পাইছো স্যার ঠিক আছে এইখিনিলৈকে হৈছে এতিয়া লাষ্ট আমি যিটো ফৰ্মুলা হয় ফৰ্মুলাটো পুট কৰিম এইখিনি ভ্যালু আৰু ঠিক আছে মই এইখিনি ইৰেজ কৰি দিছোঁ দেন বুজি পাইছা যদি আৰু তোমালোকে চোৱা বেটাৰ তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা স্ক্ৰীনশ্বট লৈ ল'লেও তোমালোকৰ সুবিধা হ'ব ঠিক আছে আৰু নহ'লে ভিডিঅ'টো আছে ভিডিঅ'টো আপলোড কৰোঁতে অকণমান টাইম লাগেতো গতিকে তোমালোকে স্ক্ৰীনশ্বট যিমান পাৰা লৈ ল'বা তেতিয়া সুবিধা হ'ব আৰু ঠিক আছে এতিয়া চোৱা ইয়াৰ পাছত আমি সলিউশনটো লাগে -1 to 1 so e to the power x dx ইয়াৰ সলিউশনটো লাগে এতিয়া চোৱা লিমিট কি লো লিমিট কি হ'ব লিমিট h approaches to 0 so n approaches to infinity h f of a plus f of a plus h f of a plus twice h so on f of a plus n-1 into h ঠিক আছে এটা চোৱা লিমিট h approaches to 0 positive n approaches to infinity আমি ভ্যালুবোৰ পুট কৰি যাওঁ f of a means -1 আছিলে তো ইয়াৰ ভ্যালুটো কি পাইছো কিমান পাইছিলো আমি কিমান পাইছিলো e to the power -1 পাইছিলো দেন e to the power -1 into e to the power h পাইছিলো দেন আমি কিমান পাইছিলো e to the power -1 into e to the power কিমান পাইছিলো twice h পাইছিলো and so on lastly কি পাইছিলো e to the power -1 into e to the power n-1 into h পাইছিলো ঠিক আছে আৰু এক্সপোনেনশিয়েল ফাংচনৰ এটা প্ৰবলেম আহা দেখা পাওঁ মানে পৰীক্ষাত তোমালোকৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন বিলাক যদি চোৱা তোমালোকে পেপাৰ বিলাক চোৱা তেতিয়াহ'লে তাত দেখা পাবা এক্সপোনেনশিয়েল ফাংচনৰ কুৱেশ্যন আহিছে ঠিক আছে গতিকে এই প্ৰবলেমটো তোমালোকে ভালকৈ চাবা তো বুজি পালে সেই তেনেকুৱা টাইপৰ এক্সপোনেনশিয়েল ফাংচনৰ ৰিলেটেড প্ৰবলেম দিয়ে তোমালোকে ধুনীয়াকৈ সলভ কৰিব পাৰিবা ঠিক আছে ইয়াত এটা জিপি সিৰিজ বনে তো এক্সপোনেনশিয়েল ফাংচনৰ প্ৰত্যেকটো প্ৰবলেমতে এটা জিপি সিৰিজ বনিব আৰু জিপি সিৰিজৰ সামটো তোমালোকে মনত ৰাখিব লাগিব then you are capable of doing such types of problems ঠিক আছে এইখিনিকে হ'ল ঠিক আছে এতিয়া চোৱা ইয়াতে কি কৰিম ইয়াৰ পাছত চাওচোন তোমালোকে e to the power -1 এটাটো কমন আহিব সবৰ পৰা দেখা পাইছা লিমিট h approaches to 0 positive n approaches to infinity তো e to the power -1 টো মই কমন লৈ লৈছো so 1 plus e to the power h plus e to the power twice h and so on e to the power n-1 into h হৈছে ঠিক আছে এতিয়া চোৱা তোমালোকে যদি ভালকে ইয়াতে মন কৰা দেখিবা এইটো এটা জিপি সিৰিজ হয় দিস ইজ নাথিং বাট এ জিপি সিৰিজ ঠিক আছে এটা চোৱা ই টু দি পাৱাৰ -1 এটা আছিলে ন তো এটা ৰবা এক সেকেন্ড ৰখা অকমান ৰখি লোৱা ইয়াতে ই টু দি পাৱাৰ -e টো কমন ল'ব নালাগে হা সো নহ'লে মেইন যিটো পেটাৰ্ণ হয় পেটাৰ্ণটো নাহিবগৈ সো অকমান ৰখি লোৱা
চাই লৈছো চেক কৰি দিছো এইটো কাৰণে তো লিমিট এইচ এ প্ৰচেছ টু 0 তোমালোকে এনেকৈ ৰাখি দিয়া ঠিক আছে লিমিট এইচ এ প্ৰচেছ টু 0 পজিটিভ এণ্ড এ প্ৰচেছ টু ইনফিনিটি এইচ এইটো এটা জিপি সিৰিজ ফৰ্ম কৰি আছে ভালকে মন কৰা যদি দেখিবা ই টু দি পাৱাৰ -1 ই টু দি পাৱাৰ -1 ইনটু ই টু দি পাৱাৰ এইচ প্লাছ ই টু দি পাৱাৰ -1 ইনটু ই টু দি পাৱাৰ টুৱাইচ এইচ এণ্ড চ' অন ই টু দি পাৱাৰ -1 ইনটু ই টু দি পাৱাৰ n-1 ইনটু এইচ চ' এইটো এটা জিপি ইট ফৰ্মছ এ জিপি সিৰিজ where the first term that means first term a is equal to e to the power -1 ইয়াতে first term to কি হয় first term is a first term to হয় কি হয় e to the power -1 জিপি সিৰিজ পাইছা তোমালোকে a r square and so on এনেকে যায় a r to the power n-1 ইয়াত n টাৰ্ম তোমালোকে জানা জিপি সিৰিজ পঢ়িছা তোমালোকে a r to the power n-1 য'ত কমন ৰেচিঅ কি হয় ইয়াতে কমন ৰেচিঅ কি হয় কমন ৰেচিঅ ইয়াত কমন ৰেচিঅ r হয় ঠিক আছে তো এইটো এটা জিপি সিৰিজ হয় তোমালোকে দেখিছা ইয়াতে ফাৰ্স্ট টাৰ্মটো কি হয় ই টু দি পাৱাৰ -1 এটা যদি কমন ৰেচিঅ লোৱা ইয়াত কমন ৰেচিঅ কি হৈ আছে ক'ব পাৰিবা নে কমন ৰেচিঅ কিমান হয় ইয়াতে হিয়াৰ কমন ৰেচিঅ ইজ ক'ব পাৰিবা r কিমান কমন ৰেচিঅ কিমান ইয়াত কমন ৰেচিঅ কেনেকৈ উলিয়াই জানা নে নাই কোনে ক'ব পাৰিবা কমন ৰেচিঅ ইজ this is a GP series the first term is e to the power -1 তো কমন সিৰিজ আমি কমন ৰেচিঅ কেনেকৈ উলিয়াও ইয়াৰ কমন ৰেচিঅ কি হয় সো কমন ৰেচিঅ কেনেকৈ উলিয়াও সো সাপোজ ফাৰ্স্ট টাৰ্ম টু a1 a2 থাৰ্ড টাৰ্ম টু a3 জিপি সিৰিজ তে কমন ৰেচিঅ কেনেকৈ উলিয়াও কোনে ক'বা জানা যদি জানো বুলি কোৱা নাজানা যদি নাজানো বুলি কোৱা কুইকলি কোৱা বাট পাহৰি গ'লে কেনেকৈ হ'ব পৰীক্ষাৰ ওচৰত জানো পাহৰে বস্তুবিলাক এতিয়া চোৱা কমন ৰেচিঅ বুলি ক'লে সো এইটো এটা সাপোজ জিপি সিৰিজৰ এইকেইটা হৈছে একোটা টাৰ্ম this is the first term this is the second term this is the third term the common ratio কেনেকৈ উলিয়াও a3 divided by so suppose the first দুটা টাৰ্মৰ মাজত common ratio উলিয়াব লাগে so a2 divided by a1 তো third second আৰু third ৰ মাজত উলিয়াব লাগে a3 divided by a2 so এনেকৈ উলিয়াও বুজি পাইছা common ratio কেনেকৈ উলিয়ায় এতিয়া চোৱা common ratio বুলি ক'লে প্ৰত্যেক দুটা টাৰ্মৰ মাজত common ratio চোৱা তোমালোকে ইয়াতে এই ফাৰ্স্ট দুটা টাৰ্ম ফাৰ্স্ট টাৰ্ম হৈছে a2 সেকেন্ড টাৰ্ম হৈছে a2 ইহঁতৰ মাজত common ratio চোৱা তো সেকেন্ড টাৰ্ম হৈছে a2 এই ফাৰ্স্ট টাৰ্ম হৈছে a1 তো a2 divided by a1 যদি কৰা ইয়াতে কিমান পাবা তোমালোকে e to the power -1 into e to the power h divided by e to the power -1 তো e to the power -1 e to the power -1 কেনসেল যাব e to the power h হ'ব এটা প্ৰত্যেক দুটা টাৰ্মৰ মাজতে তোমালোকে কমন ৰেচিঅ উলিয়া ইয়াতে তোমালোকে দেখিবা e to the power h will be the common ratio ইয়াতে e to the power h টো হৈছে common ratio বুজি পালা এতিয়া ৰিপ্লাই কৰা ঠিক আছে সো common ratio will be e to the power h এতিয়া সো আমি জাস্ট কি কৰিম আমি সিৰিজটোৰ সামটো লিখিম ঠিক আছে জিপি সিৰিজৰ সাম লিখিম এনে সাম লিখি পেলাই আমি ফাইনালি আনসাৰটো উলিয়াই দিলে হৈ গ'ল ঠিক আছে লুক এট দ্য সাম এতিয়া চোৱা আমি কি পালো ইন্টিগ্ৰেশন -1 to 1 e to the power কি আসলে x into dx তো কি হ'ব কি পালোগে লাস্ট লিমিট h a process to 0 positive and a process to infinity এতিয়া সো h তো আগতে আছে এতিয়া সো জিপি সিৰিজৰ সাম কি আছিল তো সাম অফ জিপি সিৰিজ তো সাম কি আছিল তো a into কি আছিল a into r to the power n তোমালোক মনত আছে চাগে দেখিছা চাগে ফৰ্মুলাটো r to the power n minus r to the power r minus 1 এটো হৈছে জিপি সিৰিজৰ সাম আছিল এতিয়া সো এই জিপি সিৰিজৰ যেটো সাম হয় এই সামৰ যেটো ফৰ্মুলা হয় সো এই ফৰ্মুলাটো ইউজ কৰি আমি ইয়াৰ সামটো লিখিম এতিয়া যেটো গিভেন আমি জিপি সিৰিজ পাইছো এই প্ৰবলেমটোত সেই সামটো লিখিম a ফাৰ্স্ট a লিখিব লাগিব a means কি হয় ফাৰ্স্ট টাৰ্ম e to the power -1 হয় এটা r to the power n - 1 তো r means কি ইয়াতে এই যেটো ফৰ্মুলা হয় ইয়াত r কি বুজাই আছে কমন ৰেচিঅ বুজাই আছে ঠিক আছে সো কমন ৰেচিঅ লিখিম এতিয়া কমন ৰেচিঅ মানে means কিমান হয় r means কিমান e to the power h that means nh হৈ যাব ঠিক আছে -1 divided by কি হ'ব e to the power h - 1 হৈ যাব ঠিক আছে বুজি পাইছা এতিয়া is it okay okay এতিয়া সো মই খিনি ইৰেজ কৰিছো তলখিনি ফাইনালি আমি লিমিট লৈ আৰু h এর ভ্যালু পুট কৰিলে আমি আনসারটো পাই যাম ইয়াৰ আনসারটো কি হয় এক্স্যাক্টলি ইউ উইল হ্যাভ দা আনসার ঠিক আছে এতিয়া সো ইয়াক আমি কেনেকৈ সলভ কৰিম সেই বস্তুটো তোমালোকে ভালকৈ অবজাৰ্ভ কৰিব লাগিব
এতিয়া চোৱা কেনেকৈ আমি কৰিম লিমিট এইচ এ প্ৰচেছটো 0 আছে এইচ এ প্ৰচেছটো 0 পজিটিভ ঠিক আছে ই টু দি পাৱাৰ -1 এন এ প্ৰচেছটো ইনফিনিটি আছে এতিয়া চোৱা ই টু দি পাৱাৰ এন এইচ -1 ঠিক আছে এইচ এ প্ৰচেছটো 0 পজিটিভ আছে আৰু ডিভাইডেড বাই এতিয়া চোৱা ই টু দি পাৱাৰ এইচ -1 আছে তলত আৰু এই এইচটো মই তললৈ লৈ যাওঁ ঠিক আছে এতিয়া চোৱা এই বস্তুটো তোমালোকে বুজিব লাগিব ইয়াতে এতিয়া এই ভ্যালুটো কিমান হয় তোমালোকে এইটো জানিব লাগিব ঠিক আছে ইয়াতে চোৱা ই টু দি পাৱাৰ আমি কি পালো ভালকে মন কৰিবা দেই ই টু দি পাৱাৰ -h ই টু দি পাৱাৰ nh -1 তাৰপিছত কি লিখিলো তো ডিভাইডেড বাই ই টু দি পাৱাৰ h -1 বাই h লিখিলো এতিয়া চোৱা ইয়াতে তোমালোকে এটা কাম কৰিব লাগিব সো এটা ফৰ্মুলা আছে পাৰ্টিকুলাৰ সেই ফৰ্মুলাটোলৈ নিবৰ কাৰণে আমি এইখিনি কৰি আছো এতিয়া চোৱা লিমিট x approaches to 0 ঠিক আছে লিমিট x approaches to 0 e to the power x minus 1 divided by x equal to কিমান হয় 1 হয় সো এই ফৰ্মুলাটো তোমালোকে মনত ৰাখিব লাগিব সো এই ফৰ্মুলাটো ইউজ হৈ থাকিব এই ফৰ্মুলাটো তোমালোকে ধুনীয়াকে মনত ৰাখিবা ঠিক আছে গতিকে ইয়াতে চোৱা লিমিটটো আমি সেপাৰেট কৰি লিখিব পাৰো ন তো লিমিটটো চোৱা h approaches to 0 পজিটিভ সো ইয়াত লিখিলো e to the power nh minus 1 e to the power -1 to আছে হেতু থৈ দিয়া তো ডিভাইডেড বাই তলত কি হ'ব লিমিট h approaches to 0 পজিটিভ e to the power h -1 ডিভাইডেড বাই h লিখিব পাৰো এতিয়া চোৱা ইয়াতে এটা আমি কাম কৰিম সো ইয়াতে সেই কামটো কি হয় যে e to the power nh -1 টোক আমি কি কৰিম ইয়াত এটা কাম কৰি লম e to the power nh টোক আমি কি কৰিম আমি এটা কাম কৰো সো সেই কামটো কি হৈছে আমি এনেকৈ লিখি লওঁ সজাই লওঁ লিমিট h approaches to 0 e to the power nh -1 divided by nh ঠিক আছে আৰু এফালে nh এটা মাল্টিপ্লাই কৰি দিওঁ এটো এক্সট্ৰাকে দিছো e to the power -1 টো আছে আৰু তলত লিমিট h approaches to 0 পজিটিভ e to the power h -1 divided by h এনেকৈ লিখিছো ধৰিব পাৰিছা এই কথাটো মই কিয় লিখিলো আইডিয়া কৰিব পাৰিছা এতিয়া এইখিনিলৈকে ধৰিব পাৰিছা চোৱা সো ইয়াতে মই চোৱা মই এই ফৰ্মুলাটো এই ষ্ট্ৰাকচাৰটোলৈ নিব বিচাৰিছো ই টু দি পাৱাৰ x -1 ডিভাইডেড বাই x যদি হয় লিমিট x approaches to 0 লওঁ 1 পাওঁ তো ওপৰত যদি x থাকে এই তলতো যদি এনেকৈ x লিখি লওঁ এই প্যাটাৰ্নটো লিখি লওঁ তেতিয়া হলে লিমিট x approaches to 0 লিখিলে আমি 1 পাওঁ এতিয়া চোৱা ই টু দি পাৱাৰ nh -1 আছে ডিভাইডেড বাই যদি nh হৈ যায় তো এই প্যাটাৰ্নটোত যাবগৈ নে নাই ই টু দি পাৱাৰ x -1 divided by x limit x approaches to 0 e to the power x -1 divided by x equal to 1 পাওঁ এটা সরি x এর জায়গাত যদি twice x ও থাকিলে হতেন e to the power twice x minus 1 divided by 2x যদি হৈ গলে হেতেন তেতিয়া 1 পালো হেতেন ইয়াতে সো e to the power nh আছে হয় না e to the power nh আছে এতিয়া তলত কি লাগিব আমাক nh লাগিব হয় না বুজি পাইছা কথাটো যদি nh লাগে এটা সো nh এটাটো নাই ইয়াতে হয় না গতিকে মই ইয়াতে nh এটা এক্সট্ৰাকে দিলু নে নাই তো গতিকে মাল্টিপ্লাই কৰি ল'ব লাগিব ঠিক আছে তো মাল্টিপ্লাই কৰি লৈছো NHT তো আৰু তলতটো বনিয়ে আছে এই ষ্ট্ৰাকচাৰটোত আহিয়ে আছে গতিকে ইয়াত তলত হ'ব 1 মই খিনি মচি ইৰেজ কৰি লৈছো আল্টিমেটলি আনসাৰ আহি গৈছে আৰু সো তলত হৈ গৈছে লিমিটৰ ভ্যালুটো 1 so by using this formula আৰু এই ভ্যালুটো 1 এ হয় সো এই ভ্যালুটো লিমিটৰ ভ্যালুটো কিমান হয় 1 এ হয় সো লগতে NH ইনটু আমি কি পাইছো e টু দি পাৱাৰ -1 এতিয়া কথাটো হল যে h টো কিয় ৰখাই দিলে h ভ্যালুটো পাতি দিব পাৰো ন আমি এতিয়া ঠিক আছে তো h ভ্যালুটো পাতি দিলে কি হ'ব h ভ্যালুটো আমি কি পাইছিলো h ভ্যালুটো কি পাইছিলো h ভ্যালুটো কি পাইছিলো h ভ্যালুটো আমাক আমি কি পাইছিলো h ইকুয়াল টু কি আছিল b by b minus i divided by n 2 by n হ'ব ঠিক আছে তো 2 by n পাতি দিয়া e to the power -1 হৈ গল তো ক্যান্সেল হৈ গল তো e to the power -1 পালো সো কিবা মিস্টেক হৈছে নেকি লেট মি চেক ইট ওয়ান্স এগেইন তো কিবা এটা মিস্টেক হোৱা নিচিনা লাগিছে তো মই এবাৰ চেক কৰি দিছো ৰবাচোন কোডটো কোনোবাটো জায়গাত মিস্টেক কৰি ৰখি গল e to the power -n
ৰবা একো নাই বাৰু ইয়াতে মই এটা জায়গাত মিস্টেক কৰিছো মই let me counter this mistake so last টাৰ্মটো তোমালোকে মনত ৰখা লাষ্ট আমি পাইছিলো এইটো ন so আমি লাষ্ট কি পাইছিলো গৈ ভ্যালুটো যে ইন্টিগ্ৰেশন -1 to 1 e to the power x dx equal আমি কি পাইছিলো লিমিট h approaches to 0 positive n approaches to infinity আমি কি পাইছিলো e to the power nh minus 1 আৰু কি পাইছিলো divided by e to the power h minus 1 into e to the power minus 1 পাইছিলো এইটো টার্ম পাইছিলো রাইট আমাৰ লিমিটটো ক্যালকুলেট কৰাত ভুল হৈ আছে ৰবা লিমিটটো আমি কৰি লওঁ এটো উলাই যাব ধুনিয়াকৈ উলাই যাব ৰবা একো প্ৰবলেম নাই এটা ধুনিয়াকৈ আহি যাব আনসাৰটো হ'ব এখিলৈকে হৈছে একচুয়ালি আমি লিমিটটো মানে h ভ্যালুটো পুট কৰি লোৱা নাছিলো তো তাত প্ৰবলেমটো হৈ আছিল ঠিক আছে এটো পাইছিলো লাষ্ট ভ্যালুটো এটো পাইছিলো ৰাইট মনত আছে তোমালোকৰ ৰিপ্লাই দিয়ে এটো পাইছিলো হয় না গতিকে সো ইয়াতে আমি কি কৰো সো লিমিট n approaches to infinity লৈ ন h টো আমি নাইকিয়া কৰি লওঁ h ভ্যালুটো আমি পুট কৰি লওঁ তো h ভ্যালুটো কি আছে 2/n ন n into 2/n আছিল তো -1 কৰি দিলো e to the power h that means 2/n so -1 হল তো then e to the power আমি -1 পাইছো হ'ব এখিলৈকে ঠিক আছে এটা সোয়া লিমিট n approaches to infinity আছে তো এটো আমি লিমিটটো পুট কৰা নাই এটা n ক্যান্সেল গল তো e স্কয়ার -1 এটা হৈ গল e to the power -1 এটো তো কনস্ট্যান্ট টার্ম রাইট তো ইয়াতে কোনো ধৰণৰ প্ৰবলেম নাই এতিয়া সো আমাক e to the power 2n আৰু কিবা আছিল নেকি ইয়াতে আমাৰ ৰখি গৈছে নেকি কিবা লিখিবলৈ ৰখি গৈছে নেকি চোৱাচোন h এটাও আছিল h এটা মাল্টিপ্লাই হৈ আছিল h এটা ৰখি গৈছে ৰবা h এটা কমন আহিছিল ন কমন লৈছিল ন h এটা ৰখি গৈছে ইয়াতে h এটা মাল্টিপ্লাই কৰি ঠিক আছে হ'ব এটা হৈ যাব আমাৰ সলভ হৈ যাব একো প্ৰবলেম নাই h এটা ৰখি গৈছিল আৰু h2 ভ্যালুটো কিমান হয় ইয়াতে h2 ভ্যালুটো আমি সো h ভ্যালু বিলাক লিখি আছো তো h ভ্যালুটো আমি লিখি দিও 2/n হ'ব এতিয়া চোৱা ইয়াতে চোৱা তোমালোকে e to the power 2/n -1 এই 2/n টো আমি তললৈ লৈ আনো এনেকৈ আনিব পাৰো নে তললৈ আকৌ ওপৰত গলে তো একেটাই হ'বগৈ বুজি পাইছা ধৰিব পাৰিছা এই 2/n টো তললৈ আনো এতিয়া যেটো ফৰ্মুলা হয় লিমিট x approaches to 0 e to the power x - 1 divided by x equal to 1 সেই ফৰ্মুলাটো মতে এই লিমিটটো যদি লৈ লোৱা ইয়াতো লিমিট পুট কৰাৰ কথাই নাই এইটো কমপ্লিটলি এটা কনস্ট্যান্ট টার্ম ঠিক আছে গৰি লিমিটটো তলত আহিব তো e স্কয়ার -1 into e to the power -1 এটা লিমিট যদি লৈ লওঁ সো 1 by limit n approaches to infinity e to the power 2/n -1 divided by 2/n এটা সোয়া এই ফর্মুলাটো মতে এটো ভ্যালু কিমান হ'ব 1 হ'ব আৰু এটোটো ৰখিয়ে গল তো আলটিমেটলি e স্কয়ার -1 into e to the power -1 হ'ব এটা e to the power -n এর পূরণ কৰি দিলে সো e স্কয়ার -1 মানে e হ'ব মাইনাস কি হ'ব e to the power -1 হ'ব দিস ইজ দা ৰিকোয়ার্ড আনসার হ'ব বুজি পালা এতিয়া ঠিক আছে হ'ব তোমালোকে ভিডিওটো চাই লবা আৰু ক্লিয়াৰ হৈ যাব হ'ব ঠিক আছে ঠিক আছে আজিলৈ এৰিছো দিয়া আৰু এটা টিউচন আছে